Good afternoon, everyone. Good afternoon. Welcome to Only Competition. So 26 January আমি এটা সেশন লৈছিলো তাতে A to Z হেক কৰিম বুলি ভাবিছিলো মই ম্যাৰাথনটোত কিন্তু হেক কৰিব নোৱাৰিলো সো যিখিনি লেটাৰ আমি আমাৰ বাছি গৈছে হেগিটা লেটাৰৰ পৰা যেটো ইম্পৰ্টেন্ট শব্দ হয় এনেটো ভোকাবুলাৰি আমি বহুত গিটাই কৈছো যদি আপুনি মোৰ কি কয় ভোকাবুলাৰি সেশনটো চাইছে তেন্তে ভোকাবুলাৰি তো বহুত গিটাই কোৱা হৈছে বাট তাৰে ভিতৰত মোৰ মতে এইগিটা শব্দ হ'ব পাৰে কিছুমানৰ মিনিং আপুনি জানে কিছুমানৰ হ'ব পাৰে আপুনি নাজানে বাট এইগিটা শব্দ বহুত বেছি ইম্পৰ্টেন্ট হয় সো শব্দগিটা চাম তাৰে ওপৰত কোৱেশ্চন কিছুমান কৰিম আৰু দেন উই উইল মুভ ফৰৱাৰ্ড ঠিক আছে আৰু এটা কথা যেহেতু আজি 28 তাৰিখ 1 তাৰিখৰ পৰা আপোনাৰ পৰীক্ষা আছে জেএৰ কাৰণে সো যিমান পাৰে হিমান টাইম দিব নিজৰ সেলফ ৰিভিজনৰ কাৰণে এটো কথা মই যিমান বাৰ আহিছো হিমান বাৰে আপোনাক কৈ আছো ইটা আমাৰ তাত আর বেছি টাইম নাই ইফালে ঘুৰি থকা অকল যিখিনি ইম্পৰ্টেন্ট পাৰ্ট আছে যত আপুনি ভাবে যে এই ভিডিওটো নাচালে নহব তেতিয়া আপুনি তাতে ইউটিউবত যাব পাৰে বাট আই উড ৰিয়েলি সাজেষ্ট যদি আপুনি গুৱাহাটী হাইকোৰ্ট জেৰ প্ৰথম ষ্টেজটো পাৰ কৰিব খুজিছে তেন্তে অলপ নিজৰ স্ক্ৰিন টাইমটো কম কৰিব লাগিব বা পাৰিলে আপুনি এটা কাম কৰিব যে যিটো টিচাৰৰ আপুনি ক্লাছটো চাব খুজি আছে হেতু পিছত চালেও হ'ব ৰেকৰ্ডেড ভাৰ্জনত চালেও হ'ব 2x ত চাই ললে হ'ব অকল লাইক কৰিব আৰু সাবস্ক্ৰাইব কৰিব যদি সাবস্ক্ৰাইব কৰা নাই হেতু ইনক্লুডিং মি মোৰ ক্লাছটো ইনক্লুড কৰি ফেলে মই কৈ আছো anyways we will be moving on with the first word 37 কিয় লিখিছো because 26 জানুৱাৰীত আমি স্টাৰ্ট কৰিছিলো তাৰে আধাত ৰৈ গৈছিল আই থিংক পি লৈকে আমি কৰিছো সো কিউৰ পৰা আজি স্টাৰ্ট কৰিম ঠিক আছে গুড আফটাৰনুন অবন্তিকা গুড আফটাৰনুন গায়ত্ৰী quiet quiet adjective to quiet কি হয় it is an adjective synonym ইয়াৰে আপুনি কি পায় synonym আপোনাৰ হ'ব charming picturesque old fashioned quixotic curious so আপুনি দেখি পাইছে নে synonym আমি যদি চাবলৈ যাও বহুত বিভিন্ন প্ৰকাৰৰ synonym মানে আপুনি charming ৰ লগত কেতিয়াও ভাবা নাছিলে সাগে curious শব্দটো আমি চাব পাৰিম সো এই যেটো quaint শব্দটো আছে নহয় বেলেগ জাগাত আপুনি ইউজ কৰিব পাৰে as a charming thing আপুনি ইউজ কৰিব পাৰে adjective হয় সো এটা নাউনক of course describe কৰিব আৰু curious again এটা নাউনক আমি describe কৰি আছো antonym যদি আমি চাবলৈ যাও antonym কি হৈ যাব পুৰানা quaint মানে পুৰণি ঠিক আছে এতে লেখা আছে সাগে old fashioned right old fashioned so ইয়াৰে opposite কি হ'ব opposite হ'ব আপোনাৰ modern নতুন right antonym হৈ গল modern contemporary মানে এই টাইমত ইটু টাইমত যেটো চলি আছে ordinary common because এটা charming picturesque মানে কি হয় যেটো একদম scenery ধুনিয়া scenery আপুনি দেখি পায় না এটা picturesque scenery বুলিও কোৱা হয় সো তাৰে opposite কি হ'ব ordinary আমি যে ৰাস্তাত গৈ থাকো ordinary scene সব মানুহ গৈ আছে গাড়ী গৈ আছে জাম লাগি আছে হেবিলাক ordinary হৈ গল common হৈ গল right common people বুলি কয় conventional right this will be your antonyms example লেখা আছে the quaint village attracted tourists with the traditional architecture and peaceful atmosphere meghalayat eta village famous ase noy hiyote bamboo di ki koy bamboo hoy sorry তোমার লতা দি হে কৰি দিছে এটা ব্ৰিজ বিল্ড কৰিছে আৰু টুৰিষ্ট বিলাকে হে ব্ৰিজটো চাবলৈ যায় হে ভিলেজটো আৰু তাৰ পিছত আপুনি দেখি পায় মণিপুৰ বা মিজোৰামত আই থিংক देयर इज अ ভিলেজ সবচে বেছি সাফা ভিলেজৰ কাৰণে জানা যায় সো টুৰিষ্টে হেও চাব যায় যে ইমান সাফা ভিলেজ ইন্ডিয়াত আমাৰ মাইন্ডত থাকে ইন্ডিয়াত কেনে ধৰণে ইমান সাফা ভিলেজ আমি দেখি পালো ৰাইট হেও টুৰিষ্ট বিলাকে চাব যায় সো কুইন্ট ভিলেজ কি হ'ব পিকচাৰ্সকিউ ভিলেজ হ'ব পাৰে চাৰ্মিং ভিলেজ হ'ব পাৰে কিন্তু ইয়াতে কুইন্টৰ মিনিং কিউৰিয়াছ হ'ব নোৱাৰে हे कारणे मैं কৈছো এটা শব্দৰ synonym একদম exact synonym নহয় sometimes it can be used sometimes it cannot be good afternoon sir hello pallavi তাৰ পিছত এটা শব্দ আছে qualm okay qualm বুলিও কয় আপুনি স্ন্যাপড্ৰাগনৰ লগত শুনিছে সাগে এই শব্দটো যি প্ৰসেসৰ থাকে নহয় আমাৰ ফোনৰ প্ৰসেসৰ বা কম্পিউটাৰত তো নাথাকে বাৰু ফোনৰ ট্যাবৰ প্ৰসেসৰ আপুনি আগতে কোয়ান্টাম হে আহিছিলে ইটা আজিকালি স্ন্যাপড্ৰাগন আহি গল বাট ঠিক আছে qualm শব্দটোৰ মানে হয় ডাউট বা মিসগিভিং ঠিক আছে সিনোনিম ইয়াৰে এটা লেখা আছে ডাউট হৈ গল মিসগিভিং হেজিটেশন স্ক্ৰাপল compunction so therefore doubt related jane aji moi nijor telegram groupot pohi asilu konobai mo khudise sir obscure or meaning ki hoy now obscure or meaning exactly unclear no hoy kisuman kothat unclear buli ami kobo paro kintu exactly obscure or meaning unclear no hoy obscure mane hoy লুকাই থোৱা একদম এক্সাক্ট যদি মিনিং চাবলৈ যায় obscure মানে হয় লুকাই থোৱা
ফৰ এক্সাম্পল এই চিয়ৰৰ পিছফালে কিবা এটা বস্তু আছে কিন্তু আপুনি ভালদৰে দেখি পোৱা নাই অবচিকিউৰ হৈ আছে ৰাইট চ' ইট ইজ কাইণ্ড অফ আনক্লিয়াৰ ইন চাম চেন্স নট এক্সেক্টলি ৰাইট সেনেধৰণে আমি যদি চাবলৈ যাওঁ কোৱামৰ মিনিং কি হয় আগেন যেতিয়া আপোনাৰ ভিতৰত ডাউট আহিব আৰু যেতিয়া আপোনাৰ ভিতৰত ডাউট আহিব তেতিয়া আপুনি কি হেজিটেট কৰিব ফৰ এক্সাম্পল আপোনাক যদি কোৱা হয় যে আজিৰ পৰা এই গ্ৰুপটোৰ লিডাৰ আপুনি ইউ আৰ দ্য ক্লাছ লিডাৰ ঠিকে আছে not visible kind of yes কম মানে ভুল বুলি ভাবিছিলো ভুল kind of doubt কম মানে কি কয় ভুল এক্স্যাক্টলি নহয় কিন্তু কিছুমান কেছত আপুনি ভুল বুলি ক'ব পাৰে ওকে ডাউট মিসগিভিং সি আপুনি কৈছে না ভুল ভুল এতে মিসগিভিং যে লেখা আছে মিসগিভিং অলমোস্ট মিন্স ভুল ওকে হেজিটেশন হৈ গল স্ক্ৰাপল হৈ গল কম্পিউটেশন হৈ গল এন্টোনিম কি হ'ব তাৰে উল্টা হেজিটেশন মানে কৰিব খুজা নাই আপুনি ঠিক আছে ভিতৰৰ মনৰ ভিতৰত ডাউট আছে আপোনাৰ কনফিডেন্স হৈ গল এন্টোনিম certainty assurance this will be the antonym she had no qualms about speaking her mind during the controversial debate jeta debate hoye asile tekhetor mindot ki ase he bostutu tai lukai rakhibo khuja nai ba hesitate kora nai confidence or logot koi dise okay bhul nohoy bhoy okay l to I boli pohilo ma sorry sosmar number change koribo lagibo okay moving on to the next question quandary quandary আমি আগতে কৈছিলো quandary মানে হয় আপুনি এই कोई मिल गया যে ঋতিক রোশনৰ এটা হে আছিল গান আছিল ইধৰ চলা মে উধৰ চলা yes it means dilemma dalai lama নহয় দে dilemma মানে হয় আপুনি নিৰ্দিষ্টভাৱে নিশ্চিত কৰিব পৰা নাই যে কি কৰিব লাগে সিচুৱেশনটোত কি কৰিব লাগে বা কি কিনিব লাগে পিংক কালাৰৰ ড্ৰেছটো কিনো নে ৰঙা কালাৰৰ ড্ৰেছটো কিনো নে কলা কালাৰৰ ড্ৰেছটো কিনো আপোনাৰ কি হৈছে কনফিউজন হৈ আছে মাইন্ডত সো quandary মানে হয় dilemma predicament difficulty impasse conundrum these are all the synonyms catch 22 yes নিবেদিতা দাস বুজা নাই কি বুজা নাই qualm বুজা নাই নে quandary বুজা নাই okay so therefore dilemma hoy gol jot apuni answer to poa nai so therefore opposite ki hobo jot apuni answer to pai goise mane solution to pai goise right so therefore solution hoy gol clarity apunar tat ahise certainty ahise resolution ba answer apunar tat ahise these will be the antonyms right okay nibedita klegi olopman rokhu nibedita jodi likhi die ki buja nai hetu bujai age gusi jam ami ki quam buja nai Sir, obscure famous antonym hobo yes some sense famous antonym hobo pare kintu it is not a very close antonym bahut close antonym nohoy see obscure mane lukai thua so opposite ami kobo paru famous jak ami explicitly dekhwai aso famous mane celebrity right celebrity explicitly ami dekhwai aso so yes famous buli kobo pare quandary delusional nahi delusional is not practical delusional माने practical न हो एकदम imaginary things so delusional नहीं बोल सकते हम लोग okay now let's move on to the next part querulous যোৱাকালি কৰিছিলো আমি যোৱাকালি যেটো ম্যাৰাথন আছিল তাতে মই querulous শব্দটো আনিছিলো querulous adjective হয় মানে যত আপুনি complaining whining কয় না whining kid মানে হয় জনে এ কৰিব লাগিছিল হে কৰিব লাগিছিল এটো হোৱা নাই হেতু হোৱা নাই অকল কমপ্লেইন কৰিব পাৰে সলিউশন একো দিব নোৱাৰে সো querulous মানে হয় whining petulant complaining আৰু কি দিয়া আছে peevish fractious these are synonym of querulous antonym কি হ'ব contented satisfied আপুনি content হৈছে satisfy হৈছে যে মুৰটা যেটো খানা আছে ধুনিয়া কি হোৱাত খানা আছে এনে লাগিছে 5 ষ্টাৰত বহিফলে খাই আছো কিছুমান থাকে না এতে নিমখ কম হৈছে এতে মই থাকিলে এ কৈ দিলু হয় মই থাকিলে বিৰিয়ানীত অলপমান কি কয় saffron দি দিলু হয় কালাৰ এটা খুশবু আই যায় কিছুমানে কয় এ কৰিব লাগে হে কৰিব লাগে সো এই যে কমপ্লেইনিং হয় that is querulous আৰু যদি আপুনি satisfied হয় cheerful যেতে আপুনি satisfied হ'ব তেন্তে আপুনি happy হ'ব so happy বা cheerful আমি ইয়াৰে synonym বুলি antonym বুলি ক'ব পাৰো pleasant বা agreeable example চাই লও the querulous customer complained about every minor detail of the service for example মই আপোনাক পঢ়াই আছো
আপুনি ক'ব নহয় স্যাৰ এটো আমি অলৰেডি জানো কিয় আনিছে ইজি ওয়ার্ড আনিব নাল আছে নহয় আমাৰ ক্লাছত আছে কিছুমান ষ্টুডেন্টছে কৈ থাকে স্যাৰ এটোতো ইজি ওয়ার্ড হয় এনে ধৰণৰ কোৱেশ্চনটো নাহে এক্সাম পেপাৰত আমি কিয় পঢ়ি আছো স্যাৰ এ আনিব স্যাৰ হে আনিব স্যাৰ এ যিটো কোৱাই আছো হেতুৰ ওপৰত একো মতলব নাই হেতু জানে হিয়ত কিন্তু যিটো কোৱা নাই হেতু বস্তু লাগে জাস্ট এক্সাম্পল লৈছো দে মই হসাকে কোৱা নাই জাস্ট এক্সাম্পল এটা লৈছো সো দ্যাট ইজ কোয়ারলেস হোৱাইনিং ঠিক আছে কমপ্লেইন কৰা আৰ লেটাৰৰ লগত আহিব ৰেনকৰ বিটাৰনেছ ৰিজেন্টমেন্ট হোষ্টেলিটি যোৱাকালি ক্লাছত দেখি পাইছিলে না এটা আইৰন ম্যান আৰু ট্ৰাম্পৰ মই ফটো আনিছিলো হোষ্টেলিটিৰ পাৰে আহি যায় আপোনাৰ শব্দ ৰেনকৰ মানে দুইটা মানুহৰ মাজত যদি আপোনাৰ হোষ্টেলিটি থাকে ঠিক আছে সো দিস ইজ আ পাৰ্ট অফ স্পীচ কেনে পাৰ্ট অফ স্পীচ নাউন এক্সাম্পল টু চাই লওক ডিসপাইট ইয়াৰ্স পাসিং হি ষ্টিল হাৰ্বাৰ্ড ৰেনকৰ এগেইনষ্ট দোজ হু হেড ৰংড হিম সো গ্ৰাজ এটা হোল্ড কৰি থৈছে ৰিভেঞ্জ লোৱাৰ এটা ভাৱনা হোল্ড কৰি থৈছে সো হেতুক আমি কি বুলি কম ৰেনকৰ বুলি কম ঠিক আছে তাৰে অপোজিট কি হ'ব এতে আপুনি ৰিভেঞ্জ ল'ব খুজি আছে গ্ৰাজ এটা নিজৰ মনত থৈ দিছে যে এই কামটো কৰিম এক মাৰিহে এৰিম মই লাঠি দি মাৰিব লাগিব এক ৰাতি যদি অকলে পাই যাওঁ ইমান মাৰিম হেতু হৈ গ'ল বিটাৰনেছ হেতু হৈ গ'ল আপোনাৰ গ্ৰাজ ৰাইট সো অপোজিট কি হ'ব যাৰ কাৰণে আপুনি খুব ভাল ভাবে গুডউইল ঠিক আছে ফ্ৰেন্ডলিনেছ আপোনাৰ ফ্ৰেন্ডৰ কাৰণে অফ কোৰ্স আপুনি ফ্ৰেন্ড কি কয় ভাল ভাবিব হাৰ্মনি হৈ গ'ল এমিনিটি আৰু বেনিভলেন্স যোৱাকালি পঢ়িছিলো কোনে ক'ব মোক বেনিভলেন্সৰ মিনিং কি আছিল এবাৰ মোক চ্যাটত লিখি দিয়ক বেনিভলেন্স কি আছিল এটা মই লিখি দিও বেনিভলেন্সৰ মিনিং কাইন্ড হৈ গ'ল আৰু কাইন্ড তো মই কৈ দিলো বাকি জেনাৰেস এক মই যেটো লিখিছো সবে হেতু যে লিখি আছে কাইন্ড সুন মই লিখি দিলো বেলেগ কোৱা মোৰে এইটো সোৱা এতে কাইন্ড এই কাইন্ডে লিখি আছে নহয় হেল্পফুল জেনাৰেস ইয়েস হেল্পফুল জেনাৰেস ওকে ৰেটিফাই এটা হয় ৰেক্টিফাই এটা হয় ৰেটিফাই ঠিকে আছে ৰেক্টিফাই মানে আই এম ৰেক্টিফাইং মাই মিস্টেক ৰাইট ৰেক্টিফাই মানে হয় শুদ্ধ কৰা মই এই মিস্টেকটো কৰিছো এই মিস্টেকটোক মই শুধৰণি কৰি দিও তাক কোৱা হয় ৰেক্টিফাই এটা হয় ৰেটিফাই মানে হয় যেটা আপোনাক এপ্ৰুভাল হৰি ঝণ্ডি বুলি যে কয় গ্ৰীন ফ্ল্যাগ সেউজীয়া পতাকা ঠিক আছে সো এপ্ৰুভ কনফাৰ্ম ভ্যালিডেট এন্ডোর্স স্যাংশন আপোনাৰ প্ৰজেক্টটো স্যাংশন হৈ গৈছে The parliament voted to ratify the international trade agreement. So international ita to current affairs or example anidlu. Recently amar ki Thailander logot noy Thailand noy European Unioner logot eta trade deal sign hobo jitur karone amar car cost bilak tar pore je car imports besi bhag ami dekhi pao je car company kor pore ahise Europe or pare so car cost bilak amar kom hoboloi goi ase because import cost low hoi jabo right so tar pore eto example ana hoisile anyways the parliament voted to ratify the international trade agreement so international trade agreement to ki koriba khujise mane apunar agot dise and you are saying ki thik ase okay ami a agreement to apply kori dibo paru okay kori dia jetuk koy antonym ki hobo antonym hobo apunar a deal to ba a project to reject kori dile kono ba koise nohoy apuni koribo nare sir yaar agor question bur kot agor question oh okay ji okal student notun ke aisa prothome to like kora aru subscribe kora eta information apunak di dio A to Z series ma start koisilo jetia JAA er notification disile so tetiar pare series to dia hoise majote ki hol bahut student e soa bondo koi dile because notification or ba eko he nasile exam kete hobo so series to ma majote bondo koi diso tar bisot 26th of January ma ta marathon anisilo tate moi P loike koai diso
সো আজি অকল মই হেক কৰিব খুজিছো therefore q ৰ পৰা স্টাৰ্ট কৰিছো সো p q r s t u v w x y z এই 10টা লেটাৰ আজি কৰিম অকল ইখিনি কৰিম বাকি pdf টো আপোনাক h ৰ পৰা তো দিয়াই আছে এৰ পৰা যে pdf আছে হেতু মই বাৰবাৰ মোৰ মূৰৰ পৰা ওলাই যায় বহুত ষ্টুডেন্টে মোক মেসেজ কৰিছে স্যাৰ pdf লাগে মই pdf টো টেলিগ্ৰাম চেনেলত দি দিম ঠিক আছে যি সকল ষ্টুডেন্টে আমাৰ WhatsApp গ্ৰুপ আৰু টেলিগ্ৰাম চেনেলত জয়েন কৰা নাই হিহতে কিন্তু pdf টো মিস কৰি দিব আৰু আপুনি যদি লেটাৰ জয়েন কৰে তেন্তে টেলিগ্ৰাম গ্ৰুপ উইল বি বেটাৰ যদি টেলিগ্ৰাম গ্ৰুপ নাই তেন্তে WhatsApp গ্ৰুপত জয়েন কৰি দিব আজিয়ে মই এটো ক্লাছৰ পিছতে গুটে এ লেটাৰৰ পৰা জি লেটাৰৰ লৈকে যিমান pdf আছে গুটেখিনি আপোনাক দি দিম অকল জে এৰ এক্সামৰ কাৰণে নহয় সব এক্সামৰ কাৰণে ইম্পৰ্টেন্ট হৈ যাব ওকে ৰিজেক্ট হৈ গল ভিটো ইউৰোপিয়ান সিকিউৰিটি কাউন্সিল ইউৰোপিয়ান কৈছো সিকিউৰিটি কাউন্সিল যে আছে সিকিউৰিটি কাউন্সিলৰ কিমানটা মেম্বাৰ পাৰ্মানেন্ট হয় কোনে কব মোক Security Council or kimanta member permanent hoy? Sir, I am new here. Pollab Talks. Pollab ebar eta kaam koriba. Prothome to notun hoy tente subscribe kori loba. Description box ot nohoy WhatsApp group or link ase, Telegram group or link ase. Ei duita link ko join koriba teta PDF to apunak di dia hobo. Pasta member jodi apuni naam koi diye na moza ahi jabo. Ei Security Council or pasta member or jodi apuni naam koi diye tare bhitorot UK আৰু সৰি USA আৰু চাইনা এই দুইটাটো মই কৈ দিছো আৰু কোন গিটা আছে এটা স্টার্ট হবো R A দি এটা স্টার্ট হবো F A দি UK yes আৰু এটা স্টার্ট হয় U দি সো রাশিয়া ফ্রান্স UK, United Kingdom, and China. These are the 5 members. A 5 members or tate no hai eta special power ase. A special power to koa hoy veto power. Veto power mane hoy a pasta member or bhitorot ba beleg ji member ase Security Council or bhitorot hihote jodi kiba eta prostab loi jay. He prostab to gote baki jiman member ase sobe jodi koy no hoy a prostab to ami রাখিব লাগিব কিন্তু এই পাঁচটা মেম্বাৰৰ ভিতৰত এটা মেম্বাৰৰ যদি কয় নহয় ভিটো যদি কয় দিয়ে তেন্তে হে প্ৰস্তাৱটো এপ্লাই কিন্তু নহয় সো ভিটো পাৱাৰটো জাস্ট বুজাবৰ কাৰণে আপোনাক সিকিউৰিটি কাউন্সিলৰ কথাটো এটা কৈছো মই আৰু এটা কথা গুৱাহাটী হাইকোৰ্ট জেৰ কাৰণে যদি আপুনি পঢ়ি আছে তেন্তে এইবিলাক যে আপোনাৰ আছে সিকিউৰিটি কাউন্সিলৰ হেডকোৱাৰ্টাৰ কি কয় ওয়াৰ্ল্ড হেলথ অৰ্গানাইজেচনৰ হেডকোৱাৰ্টাৰ তাৰ পিছত এই হেডকোৱাৰ্টাৰ্স বিলাক বহুত বেছি ইম্পৰ্টেন্ট এইবিলাক ৰিভাইজ কৰি থাকিব Okay, the parliament voted hoy gel. Moving on to the next question, rebuttal. Now, rebuttal jodi apuni torko bitorkor competition ot keteba goise, tente rebuttal shobdo to apuni hunise sage. Rebuttal mane hoy see torko bitorkor jodi apuni competition ot goise tate ki thake eta for or side thake eta against ot side thake. So for or side e jeta kiba kobo kiba eta fact dibo he factor uporot jodi apuni question koribo khujise ba tar question to eri diok tar against ot kiba eta fact apuni rakhibo khujise teta ami use koru rebuttal mane ami jodi manujonok contradict koribo khujisu teta use kora hoy rebuttal. So rebuttal it's a part of speech konto noun. Refutation মানে রিফিউজ কৰি দিয়া কন্ট্রাডিকশন কাউন্টার আর্গুমেন্ট রিজয়েন্ডার বা কনফিউটেশন সো দ্যাট ইজ ইয়োর রিবাটল যত আমি কি কৰি আছো অপজিশন দি আছো এটা সো এন্টোনিম কি হ'ব এন্টোনিম হ'ব যেটা আপুনি এগ্রি কৰি যায় রাইট এগ্রিমেন্ট হৈ গল কনফার্মেশন হৈ গল অ্যাকসেপ্টেন্স অ্যাপ্রুভাল বা কনকারেন্স মুভিং অন টু দ্য নেক্সট ওয়ার্ড রিক্যালসিট্রেন্ট নাও রিক্যালসিট্রেন্ট মিনিং টু কি আছিল কোনে কব মোক আগতে আমি পঢ়িছো রিক্যালসিট্রেন্ট এবাৰ আপুনি মোক ককচোন মই নেদেখাও আপোনাক রিক্যালসিট্রেন্ট মানে কি আছিল মই দেখি পাইছো আপোনালোকে কি কয় আনসাৰ দিয়া না চ্যাটটো একদম ৰখি গৈছে সেই কাৰণে আপোনাক খুদিবলৈ গৈছো রিক্যালসিট্রেন্ট কি হয় কোনে কব ও চ্যাট জিপিটি দেখো চাব গেলে নেকি রিক্যালসিট্রেন্ট পজ কৰি ফেলে অলপমান পিছে গলে মই হেতুটো দিয়ে দিছিলো ইয়েস প্ৰথম ওয়ার্ডটো যেটো মোৰ আছিল হেতুৱে কোনে কলে তো পল্লবীয়ে কৈছে ইয়েস রিক্যালসিট্রেন্ট মানে হয় আপোনাৰ কবিৰ সিং ঠিকে আছে আনকোঅপাৰেটিভ
defiant, stubborn কোনে লিখিছে ইয়াতে future fusion Siddharth dogmatic kind of yes so it is stubborn defiant uncooperative refractory intransient right meaning to বুজাব নালাগে আপুনি uncooperative আৰু defiant ৰ পাৰে বুজিয়ে পাইছে stubborn ৰ পাৰে বুজিয়ে পাইছে stubborn মানে কি হয় যোনে নিজৰ কথাটো এৰি বেলেগৰ কথা শুনিব নোখোজে বা মানিব নোখোজে হে কথাটো ভালে হওক বেয়া হওক does not matter যেনে কবিৰ সিং হৈ গল এনিমেলৰ যে ৰণবীৰ কাপুৰৰ ক্যাৰেক্টাৰটো আছিল হে ক্যাৰেক্টাৰটো হৈ গল হেনে ধৰণৰ মানুহ এন্টনিম হ'ব জনে ল বিলাক এবাইড কৰে জনে অবিডিয়েন্ট হয় অবে কৰে ৰুলস বিলাক সো অবিডিয়েন্ট কমপ্লায়েন্ট কোঅপাৰেটিভ সাবমিসিভ ট্র্যাকেবল দিস উইল বি দা এন্টনিম who does not yes correct astara ekdam correct sagacious আমি যোৱা কালি ক্লাছত কৈছিলো sagacious মানে হয় সেজৰ পাৰে শব্দটো আহিছে ন sage মানে কি wise man right so wise হৈ গল shrewd astute perspective judicious opposite হ'ব of course wise or opposite foolish হৈ গল unwise naive obtuse imprudent এইবিলাক easy words moving on to the next one scrutiny আপুনি এটা পেপাৰ দিবলৈ যাব পেপাৰটো দিয়াৰ পিছত আপোনাৰ পেপাৰৰ কি হ'ব স্ক্ৰুটিনি হ'ব স্ক্ৰুটিনি মানে আপুনি পেপাৰত কাৰেক্ট আনসাৰ দিলে নে ভুল আনসাৰ দিলে এই বস্তুটো চেক কৰা হ'ব সো এই বস্তুটো চেক কৰা কামে কি কও আপুনি কি দিবলৈ গৈছে এক্সামিনেশন দিবলৈ গৈছে সো এক্সামিনেশনকে আমি কি বুলি কও স্ক্ৰুটিনি ইনস্পেকশন হৈ গল এক্সামিনেশন হৈ গল ইনভেস্টিগেশন হৈ গল সার্ভেইলেন্স হৈ গল পারইউজল হৈ গল these are vocabs er iman confusion hoy olop dhorjo lage we need a little patience with vocabulary aru eta kotha ji hokal student e bhabi ase vocabulary to amar eneke mukhosto koilam please pahiye jok ene dhorne mukhosto nohoy apuni ki bhabise moi pagol neki ete je part of speech loi ahisu I am bringing this part of speech so that ei bilak shobdo je ami pohi asu ei shobdo bilak apuni use koribo pare thike ase okay Antonym হৈ যাব আপোনাৰ neglect ignorant oversight disagreed sedition এটো শব্দটো আজিকালি নিউজত বহুত বেছি ফেমাস হৈ আছে sedition কি হয় seditionৰ মিনিং sedition জনে দেশৰ বিদ্ৰোহ কাম কৰে seditionৰ কেস লাগি যায় না বহুত UAPA এৰ আন্ডাৰত seditionৰ কেস লাগে সাগে So, sedition মানে কি হয় আপোনাৰ incitement rebellion মানে আপুনি ল মানিব খোজা নাই insurrection treason mutiny এই treasonৰ আন্ডাৰত বহুত মানুহ কিটাও জেলত সোমাই থৈছে ৰাজদ্ৰোহ দেশদ্ৰোহ একদম কাৰেক্ট habit কৰিব লাগিব yes correct trade with engineers বাপৰে okay so antonym কি হৈ যাব এতে কি আপুনি treason আপুনি loyal নহয় so therefore opposite to কি হ'ব loyal হৈ যাব alliance হৈ যাব obedience হৈ যাব patriotism fidelity এটা seditionৰ লগত sedition will be a very harsh word actually diplomatically যদি আমি চাবলৈ যাও ৰাছিয়াৰ লগত আমাৰ ফ্ৰেণ্ডশিপ বহুত আগৰ পৰাই আছে আৰু ইটা আমি ৰাছিয়াৰ লগত তেল কি কয় অয়েল ট্ৰেড কৰি আছো কিন্তু আমেৰিকা আমাৰ ওপৰত বহুত বেছি স্যাংশন লগাই দিছে বিকজ আমি ৰাছিয়াৰ লগত ট্ৰেড কৰি আছো হয় নে নহয় সো देयरफॉर এটো ডিপ্লোমেটিক কেস হৈ যায় ইটা আমাৰ এলায়েন্স মানে এলিজেন্স নহয় ৰে এলায়েন্স কৈ আছো আমাৰ এলায়েন্স ৰাছিয়াৰ লগত আছে কিন্তু আমি যদি সাবসিডিয়াৰি হলু হয় আমেৰিকাৰ তেন্তে আমি কি কৰিলো হয় ইউৰোপিয়ান ইউনিয়নৰ নেশনছৰ দৰে আমি কৰিলো হয় যে না লাগে ভাই আমাক তেল আমি কাট অফ কৰি দিলো হয় আমাৰ এলিজেন্স টু ভাঙি গল হয় এলায়েন্স টু ভাঙি গল হয় এলিজেন্স হল ইউৰোপিয়ান ইউনিয়নে যেটো আমেৰিকাৰ লগত কৰি আছে ফ্ৰেণ্ডশিপ মানে একদম ভৰি ধুই পানী খোৱা হেতু কয় এলিজেন্স ঠিক আছে মানে নিজৰ হে এটা হয় এম্পাৰাৰ বাকি কিংস বিলাকে নিজৰ এলিজেন্স দি দিয়ে ৰাইট যে আমি আপোনাক নিজৰ লয়ালটি টু দি দিছো আপুনি আমাৰ ৰক্ষা কৰিব সো দ্যাট ইজ এলিজেন্স অপোজিট অফ কোর্স দিস থিং স্ট্ৰিগনেন্ট অলৰেডি আপুনি জানে স্ট্ৰিগনেন্ট শব্দ স্ট্ৰিক্টৰ পাৰে আহিছে অপোজিট কি হ'ব পাৰে অপোজিট লিনিয়েন্ট হ'ব পাৰে lax relaxed flexible permissive moving on to the next question take it and বহুত বাৰ কৰিছো moving to the next one tangible now tangible কি হয় hello sir good afternoon hello দীপিকা vocab মুখস্থ নহয় habit কৰিব জ্যোতিৰ্ময় এটো কি লিখিলা বুজা নাই মই নামটো লব খোজা নাই বাৰু মই but okay কিয় লিখিলা হেতু হে কথা
Oh, sedition or okay, hobo এইবিলাক নিলিখে মানে নালাগে okay tangible or meaning কি হয় tangible or synonym হয় আপোনাৰ concrete physical real palpable corporeal antonym হৈ যাব intangible abstract vague মানে ঠিক আছে abstract মানে কি হয় vague হয় concrete এটা আমাৰ তাত হে নাই hypothesis নাই evidence নাই যেটোৰ abstract হৈ গল theoretical immaterial eternal the company needed tangible evidence tangible মানে হয় সঠিক যেটো কোৱা হয় যে একদম হাতত থাকা এভিডেন্স লাগে তেতিয়া হে আমি আগবাঢ়িব পাই tangible can be touched not always but tangible means ठोस सबूत जिसको बोलते ना हिंदीत कोई जे ठोस सबूत সঠিক একদম মানে চকুদি চাও বা বুজি লওঁ যদি আকৌ আমি আৰু বেলেগ এভিডেন্স আমাক নালাগে যেনে ক্ৰিকেটৰ একটা এক্সাম্পল ল ৰান আউট হলে ক্যামেৰা থাৰ্ড এম্পায়াৰে ক্যামেৰা কিমানটা 10টা মান ক্যামেৰা দি চাইনে ওপৰেদি চাব সাইডেদি চাব ইফালেদি লেফটেদি চালাক ৰাইটেদি চালাক পিছেদি চালাক ব্যাটটো ক্ৰিজৰ ভিতৰত আছে নে নাই এটা ক্যামেৰা যদি দেখা পায় যে ব্যাটটো ক্ৰিজৰ ভিতৰত সোমাই আছে এটুক আমি কম টেঞ্জিবল এভিডেন্স এটা এই এভিডেন্সটোক অফ কোৰ্স আপুনি টাচ কৰিব নোৱাৰে বাট টেঞ্জিবল মানে কি সঠিক একদম যেটোক আপুনি মিছা বুলি ক'ব নোৱাৰে হাইপোথেটিকেল অপোজিট ওকে Moving on to the next question, tenacious বহুত বার কইছো আমি tenacious tedious এবিলা শব্দ বহুত বার কইছো tenacious মানে হয় persistent যেনে আপোনালোক I hope আপোনালোক tenacious হয় determined হয় জিমানো আপোনাৰ পথত obstacle আহিছে you are not hesitating হে obstacle to পাৰ কৰি আপুনি exam to দি আছে এটা এ নহয় যে গুৱাহাটী হাইকোৰ্ট জেৰ exam to প্ৰথম এক্সাম সরকারি এক্সাম আপুনি দিবলৈ গৈ আছে নহয় ন এৰে আগত বহুত এক্সাম দিছে ফেইলিয়ারও হৈছে কিছুমানত সাকসেসও হৈছে সাকে কিন্তু স্টিল আপুনি যে এক্সামত বহিবলৈ এটা সাহস নিজৰ মনত লৈ থৈছে সো that is what makes you tenacious okay persistent determined resolute steadfast pertinacious ইয়াৰে ভিতৰত মোৰ ফেভাৰিট ওয়ার্ড steadfast হয় never give up attitude একদম কারেক্ট অ্যান্টোনিম হ'ব জনে মহাৰথীৰ আমি যেটা স্টার্ট কৰিছিল এটলিস্ট 200-300 স্টুডেন্ট আহিছিলে মোক আবিদ স্যাৰে কৈছিলে যে 200 স্টুডেন্ট প্ৰথম ক্লাছত আহিছিলে ক্লাস চাবলৈ সো তাৰে ভিতৰত ইটা আমাৰ তাত কিমান ৰৈ গল 50-60 সো বাকি স্টুডেন্টক আপুনি কি ধৰি থব পাৰে বাকি স্টুডেন্ট আপোনাৰ হৈ গল উইক yielding irresolute wavering vacillating আৰু এনে ধৰণৰ স্টুডেন্টে আপুনি দেখি পাব বেলেগ জায়গাত যায় এটা কথা হোদে স্যাৰ ডিএইচএস এৰ এক্সাম কেতিয়া আহিব Sir, ADRE notification কেতিয়া আহিব আগতে হুদিছিলে স্যার অসম পুলিশৰ notification কেতিয়া আহিব ইটা যেতে অসম পুলিশৰ notification তো আহি গল ইটা হিয়তৰ মুখ সুপ ইটা আকৌ হিয়তে কোশ্চেন হুদিব so these people they don't have their own resolution হিয়তৰ তা নিজৰ মেহনত কৰিবৰ হে নাই কিন্তু আপোনাৰ লোকক কনফিউজ কৰিবলৈ হিয়তে চ্যাটত আহে ঠিক আছে এনিৱেজ মুভিং অন টু দা নেক্সট কোশ্চেন নেক্সট ওয়ার্ড টিৰানি এ মাত্ৰ ট্ৰিজন আমি পঢ়িছো না টিৰানি আপুনি তাৰ পৰাই গম পায় ট্ৰিজন মানে কি আছিল ট্ৰিজন মানে ৰাজদ্ৰোহ বিদ্ৰোহ আপুনি কৈয়ে আছিল টিৰানি আপোনাৰ হৈ যাব যেনে লিবিয়াৰ আগতে গদ্দাফি আছিল ইৰাকত আগতে সাদ্দাম হুছেইন আছিল নৰ্থ কোৰিয়াত ইটা কিম জং উন আছে সো টিৰানি ডাইৰেক্ট ক'ব নোৱাৰো বাট ষ্টিল ইট মিন্স যে আপুনি নিজৰ জনতাৰ ওপৰত অপাৰেশন কৰি আছে অপাৰেশন মানে OPERATION অপাৰেশন মানে দবাব দিয়ে মই যে ভাবো হে কৰিব লাগিব আপোনা টিৰানি ডেসপটিজম একদম কারেক্ট সিদ্ধাৰ ডেসপটিজম বুলি ক'ব পাৰে यस এটা যে মুভি আহিছিলে কোনটো সাউথ ইন্ডিয়ান হিৰো দীপিকা পাডুকোন অমিতাভ বচ্চন মহাভাৰতৰ পাৰে হিয়তে ডেসপটিক এটা এজ দেখুৱাই আছিল যে সো তাতে আমি দেখি পাও টিৰানি কৰি আছে মানে জনে ৰাজ কৰি আছে অকল তাৰ তাত পইচা আছে বাকি সবুৰ তাত কি পইচা নাই সব দুখিয়া হৈ আছে ডিক্টেটৰশিপ টাইপ একদম কারেক্ট কিন্তু কিছুমান কেছত ডিক্টেটৰ ভালো হয় বাৰু বাট এনিৱেজ অপাৰেশন ডেসপটিজম ডিক্টেটৰশিপ অটোক্ৰেসি টোটালিটেৰিয়ানিজম বাপৰে টোটালিটেৰিয়ানিজম ওকে অপোজিট কি হ'ব ডেমোক্ৰেসি অপোজিট হৈ যাব লেখা আছে ডেমোক্ৰেসি হৈ গল ফ্রিডম আপোনাৰ প্ৰিএম্বলত যিগিটা শব্দ আছে না হেগিটা অপোজিট হৈ যাব ঠিক আছে আই থিংক লিবাৰ্টি ফ্ৰেটাৰনিটি নাই সাগে ফ্ৰেটাৰনিটি আছে নেকি ফ্ৰেটাৰনিটি নাই বাকি সব আপোনাৰ অপোজিট ঠিক আছে ডেমোক্ৰেসি হৈ গল ফ্রিডম হৈ গল লিবাৰ্টি হৈ গল জাস্টিস হৈ গল এবিলাক সব অপোজিট কালকি yes কালকি
Okay. Now let's do some question. বহুত গিটা শব্দ পঢ়ি ললো কিছুমান কোয়েশ্চন কৰি লওঁ the word nomad is closest so nomadৰ meaning আমি last classত কৈছিলো 26 January যিটো কৈছো utopia utopia not close not close to tyranny. So nomad means who never settles যাৰ স্থায়ী ঘৰ নাই right ইফালে ইফালে ঘূৰি থাকে so that means it will be option C wanderer. Moving on to the next question pneumatics numismatics কি হয় who is actually noun হয় তো numismatics কোন হয় oh actually opposite সুধিছে opposite antonym to ene hobo nware numismatics actually synonym antonymot nahe it comes in one word substitution so numismatics mane kon hoy one who studies about it is a study about coins ba collector of coins ok ami ki boli ko yes eta opposite hudise opposite ene dhornor eko shobdo nai but most probably option B hobo lage mur mote digital currency acha thik ase but opposite boli ketao nuhude this is not a correct question hobo lagisile jodi ami yare one word substitution hudilu hoy but anyways nursery meaning ki hoy factory office warehouse garden center nursery one who collects numismist শব্দ হয় না statistics আহি যায় আৰু যদি আমি মানুহৰ কথা পাতি আছো ইষ্ট আহিব লাষ্টত so nursery আকৌ না ফুল কৰ পে আনিব লাগে ফুল nursery পে আনিব লাগে so that means we are talking about garden center obituary synonym কি হ'ব obituary কি হয় obituary হয় যেটা মানুহজন মৰি যায় তাৰ কাৰণে দুটা শব্দ যদি আপুনি পেপাৰত লিখি দিয়ে বা আপুনি কবলৈ যায় তাক obituary বুলি কোৱা হয় ৰাইট সো obituary মানে কি obituary মানে হ'ব kind of death notice observatory let's do this one which word means becoming out of use or outdated modern obsolescent current ne contemporary becoming out of use outdated etu question eri dia etu question er answer dia etu question er ki answer hobo becoming out of use ba outdated jene iPhone 6 jodi apuni kinibole jay aru konobai koy etu to 1 lakh toka apuni dibo lagibo ki kobo এই টেকনোলজিটো আউট অফ ডেট হৈ গৈছে আউটডেটেড হৈ গৈছে কিয় 1 লাখ টকা দিম 10 টকা যদি দিয়া তেন্তে হে দিম এনিৱেজ সো মডাৰ্ন হ'ব নোৱাৰে কারেন্ট হ'ব নোৱাৰে কন্টেম্পৰেৰী হ'ব নোৱাৰে ইট উইল বি obsolescent What is a octagon? Question was wrong. Octagon or antonym hobo nware. Octagon or antonym hobo nware. What is a octagon? Octagon jodi ekdam mathematical ami definition sabole jao. Octagon is a polygon. Mane geometrical shape which has 8 sides. Which has 8 sides. So correct answer ki hobo yes 8 angled by 8 sided geometrical face.
Opaque synonym কি হ'ব? 8-sided geometric figure. Yes. Okay. Opaque synonym কি হ'ব? Transparent antonym, clear antonym, translucent non-transparent. Now translucent actually opaque antonym বুলি ক'ব নোৱাৰো, synonym বুলিও ক'ব নোৱাৰো. Translucent মানে অলপ অলপ দেখি পাইছো অলপ মানে see opaque মানে হয় opaque means that light cannot pass through. যদি লাইটে হিট কৰে opaque surface হক it will come back. আৰু transparent মানে হয় যে লাইট টু আপোনাৰ pass through কৰি যায়. Light will pass through. Translucent surface মানে কি হয়? If we are talking about translucent surface মানে হয় যে লাইট টুৱে হিট কৰিছে কিন্তু অলপ মানহে পাস কৰিব পাৰিছে. 80% আপোনাৰ কি হৈ গল 80% 70% আপোনাৰ ৰিফ্লেক্ট কৰি যায় কিন্তু 20% আপোনাৰ পাস কৰি যায়. সো বস্তু যদি ট্ৰান্সলুসেন্ট সাৰফেসৰ হিফালে থাকে অলপ অলপ আপুনি দেখি পাব ক্লিয়াৰলি দেখি নাপায়. সো ট্ৰান্সলুসেন্ট ইজ নট আ সিনোনিম নট আ এন্টোনিম. কি হ'ব আনসাৰ? ইয়াৰে আনসাৰ হ'ব অপশন ডি. ও সিনোনিম হদিছে. हाँ नॉन ट्रांसपेरेंट ठीक है तो ऐसे नॉन ट्रांसपेरेंट. ओके ऑफ्थेल्मोलॉजिस्ट की है क्लोजेस्ट टू विच बटर पेपर काइंड ऑफ यस पार्शियली पासेस कैनॉट पास एकदम करेक्ट सिद्धार्थ. ओके ऑफ्थेल्मोलॉजिस्ट क्लोजेस्ट कार कथा पाती है सो हमें we are talking about a eye specialist. Okay now your pere start koro. ubiquitous agoto koiso ami ubiquitous mane hoy omnipresent. omnipresent mane ki hoy omnipresent mane sob jagat present jene bhogoban. If we are talking about god is omnipresent. moi ki dekhi paisu new year sobe bhogobanok মনত কৰিব গৈছে মানে 31st ডিসেম্বৰত মদ খাই একদম উল্টি আছে কিন্তু 1st অফ জানুৱাৰীত সবে মন্দিৰ মসজিদ গিৰ্জাঘৰ যে প্ৰথম যেটো তাৰিখ আছে তাতে ভগৱানক চাবলৈ যাও কিন্তু এই কথাটো পাহি গৈছে যে ভগৱান কোন কোনত আছে. আপুনি যে প্লেটত খানা লয় হে খানাটো পেলাই দিয়ে হে পেলাই দিয়া খানাৰ কোনতো কিন্তু ভগৱান আছে. আপোনাৰ মনৰ ভিতৰতো ভগৱান আছে. আপুনি যেটা পাপ কৰি আছে আপুনি যেটা পুণ্য কৰি আছে দুইটা সময়তে আপোনাক ভগৱানে চাই আছে. কেনেকে ভগৱানে চাই আছে? বিকজ ভগৱান আপোনাৰ ভিতৰত আছে. যেটো চিয়াৰত আপুনি বহিছে যেটো কিতাপ আপুনি পঢ়ি আছে যেটো বেগত আমি কিতাপ লৈ গৈছো তাতেও ভগৱান আছে. সো ভগৱান ইজ এভৰিৱেৰ omnipresent right. So when someone is not omnipresent jot not everywhere tak ami ki boli kom rare hoi gol scarce hoi gol absent limited sporadic. Okay moi nohoy ki nohoy anyways smartphones have become ubiquitous in modern society. Yes apuna lokeo class to kot sai ase smartphone ot sai ase right. So ubiquitous. Ulterior exterior ulterior right. So ulterior mane ki hoy hidden. There is a ulterior motive to this. Ulterior mane secret conceal jitu apuni karobako kobo khujana. Yare bhitorot more favorite word to hoise clandestine. Okay so this is something which is hidden from all. Antonym hobo obvious, open, apparent, overt, transparent. Unanimous apuni already jane united colors of Benetton je thake. So unanimous mane sobe mili kini e bostu tu kobole goise. This decision is unanimous. Mane yate jiman member bohi ase sobe mili kini e decision tu loisu. Right? Sobe yate oe koise ya yes e koise when we have talked about this project but no koise whatever it is. United, agreed, unified, harmonious, consistent. Opposite ki hobo divided, disagreed, split, conflicted. Okay. Assert mane hoy forcefully jeta apuni power loi loi.
right? Usurp means when you are taking forcefully the power. Seize হৈ গল, appropriate হৈ গল, commandeer হৈ গল, arrogate হৈ গল, expropriate হৈ গল. তাৰে opposite কি হ'ব যেটা আপুনি নিজে surrender কৰি দিয়ে. এটা Myanmarত আৰ্মিয়ে কি কৰিছে পাৱাৰটো usurp কৰিছে বা পাকিস্তানত কিছু আগতে হিষ্ট্ৰীত দেখি পাইছো আমি আৰ্মিয়ে পাৱাৰটো usurp কৰিছে ফোৰ্সফুলি লৈ লৈছে কিন্তু বাংলাদেশ নহয় ওয়েস্ট পাকিস্তানে আমাৰ আগত কি কৰিছিলে সাৰেন্ডাৰ কৰিছে সো তো অ্যান্টোনিম হৈ যাব ৰেলিংকুইশ আপুনি নিজৰ পাৱাৰটো এৰি দিছে abdicate yield cede okay ঠিক আছে তাৰ পিছত v আছে বাট we will be continuing with v continue কি মই আপোনাক pdf টো দিম ঠিক আছে আপুনি pdf টো পঢ়ি লব ইয়াতে যদি কিবা এটা ডাউট আছে ডাউটটো কৈ দিব মই আপোনাৰ ডাউটটো কমেন্ট বক্সতে সলভ কৰি দিম ঠিক আছে pdf টো ক'ত পাব মই কৈ আছো ইতিয়া ডেসক্ৰিপচন বক্সত এটা কাম কৰিব আপুনি WhatsApp গ্ৰুপ টো জয়েন কৰক আৰু Telegram গ্ৰুপ টো জয়েন কৰক ক্লাছৰ পিছত আচ্ছা ক্লাছৰ পিছত এই কিমানটা দিন বাকি আছে আজি 28 তাৰিখ গলে 12টা বাজি গল না 28 তাৰিখটো গুছি গল সো আপোনাৰ আছে 29 30 31st এই 3 দিনত আপুনি কোনগিটা টপিক বেছিকে ৰিভাইজ কৰিব লাগিব কেনে ধৰণে কৰিব লাগিব লাষ্ট মিনিট টিপস দিবলৈ আহি আছো মই বাস 5 মিনিটত মানে 2:45 ত JAA এক্সাম পাস কৰিবলৈ আপুনি কি কৰিব লাগিব হে বস্তুটো মই আপোনাৰ লগত ডিসকাস কৰিম 2:45 ত সো কৰবাত নাযাব এবাৰ হেতু ভিডিওত আহি যাওক আমি ডিসকাস কৰিম আজিৰ কাৰণে ক্লাছটো ইয়াতে হেক কৰি দিছো আৰু A to Z আমাৰ ইয়াতে হেক হৈ যাব PDF টো আপুনি ক'ত পাব আমাৰ টেলিগ্ৰাম চেনেলত যি অকল ষ্টুডেন্টে আজি মই লাইক কৰিব কোৱা নাই মই জাস্ট চেক কৰি আছিলো আপোনালোকে লাইক কৰিছে নে কোৱা নাই এবাৰ মই চেক কৰি লওঁ 27 ষ্টুডেন্ট এতিয়াও আছে সো চেক কৰি লওঁ আপোনালোকে লাইক কৰিছে নে কোৱা নাই ভেৰি নাইস যি অকল ষ্টুডেন্টে জয়েন কৰিছে হিহঁতে লাইক কৰিছে যদি আপুনি কোৱা নাই তেন্তে লাইক কৰি দিয়ক সাবস্ক্রাইব কৰা নাই যদি সাবস্ক্রাইব কৰি দিয়ক because now soon we will be starting for Assam Forest grade 1 forest guard and Assam Policeৰ কাৰণে প্ৰস্তুতি ঠিক আছে with this we will be ending today's session অসমীয়াটো ফেল মাৰিম yes with this we will be ending today's session thank you everyone and we will be meeting at 2:45 p.m